নমস্কাৰ। কবিতাৰ শিৰোনাম ভবাৰ দৰে নহয় সকলো। কথা দিব্যজ্যোতি বৰুৱা, পাঠ দীপশিখা ৰাজকোঁৱৰ। ভাবিছিলোঁ সেই মাজুলীৰ মৰম লগা ছোৱালীজনীক মোৰ বুকুৰ আপোন কৰিম। ভাবিছিলোঁ তাইৰ লগত নিজান ৰাতি একেলগে বহিম, মনৰ কথা পাতিম। তাই মোক হাঁহি হাঁহি ক'ব, গান এটি গোৱাচোন। আকাশতো জ্বলি থাকিলেহেঁতেন আকাশৰ কাছে যোন, মই গালো হ'লে জুবিন দাৰ সেই মায়াবিনী গীতটো। লগতে গালো হ'লে তাইক লৈ লিখা মোৰ নিজৰ ৰচনা গীতবোৰ। সেইবোৰ কল্পনা কৰি কৰিয়ে আজি মই লিখিছোঁ বহুতো গান। তাতে দিছোঁ তোমাৰ নাম, কৈছোঁ তুমি মোৰ মৰমৰে জান। কিন্তু তোমাৰ বেছিকৈ আছিল মৰমৰ অভিমান। কিন্তু আমি ভবাৰ দৰে একো নহয়, বুকুত মাথো কিছুমান সপোন সপোন হৈয়ে ৰয়। সেইবোৰ ভাবিলেই কঁপি উঠে বুকুখন। থাকি গ'ল তাইক লৈ সাঁচি ৰখা মৰম। থাকক তাই ভালে থাকক। যিদিনা খাবলৈ যাম তাইৰ বিয়াখন, সেইদিনা বেছিকৈ কঁপিব মোৰ কুমলীয়া হিয়াখন। বৰষুণৰ দৰে নামি আহিব দুচকুত চকুলো। হাঁহি মুখেৰে থাকিম চাই তাইৰ কজলা দুচকু। হাঁহিলে তাই মিচিকিয়াই দি আহিম মনৰ পৰা আশীৰ্বাদ। সেইদিনা কিন্তু তুমি দিবা কোনোবা সচিনাকি আলহী বুলি এষাৰি মাত।